নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ ৰাখিছোঁ। কিন্তু ঘূৰ্ণীবতাহ জাবাদক লৈ এবাৰ দিয়া হৈছে সতৰ্কবাণী আৰু আগন্তুক দুটা দিনত অসমত ধাৰাষাৰ বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা অসমৰ কেইবাখনো জিলাত ধাৰাষাৰ বৃষ্টিপাতৰ সম্ভাৱনা তথ্য প্ৰকাশ কৰা হৈছে আৰু ঘূৰ্ণীবতাহ জাবাদৰ প্ৰভাৱ পৰিব উত্তৰ পূৰ্বাঞ্চলত। এই মুহূৰ্তৰ সবিশেষ তথ্য আমি দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ এটা বিগ ব্ৰেকিং। ঘূর্ণিবতাহ জাবাদক লৈ দিয়া হৈছে সতর্কবাণী। রাজ্যবাসীর বাবে এই মুহূর্তের সবাতোকৈ গুরুত্বপূর্ণ খবর, কেনো ঘূর্ণিবতাহ জাবাদর প্রভাব পড়িব পাৰে অসম তথা উত্তর পূর্বাঞ্চল। আগন্তুক দুটা দিনত রাজ্যত ধারাষার বরষুণের আগজাননী দিয়া হৈছে। ঘূর্ণিবতাহ জাবাদর প্রভাব পড়িব অসম তথা উত্তর পূর্বাঞ্চল। 5 আৰু 6 ডিসেম্বরত অসমত বরষুণের আগজাননী দিয়া হৈছে বতৰ বিজ্ঞান কেন্দ্রের ফালৰ পৰা। রাজ্যৰ কেইবাখনো জিলাত হ'ব পাৰে বৰষুণ আৰু কাইলৈ আৰু পৰহিলৈ ৰাজ্যৰ কেইবাখনো জিলাত বৰষুণৰ আগজাননী দিয়া হৈছে। দুটা দিনৰ বাবে অসমত বৰষুণৰ আগজাননী দিয়া হৈছে আৰু শীতৰ প্ৰকোপ এই সময়ছোৱাত ৰাজ্যত বৃদ্ধি পাব পাৰে, অতি গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে সাগৰীয় ঘূৰ্ণিবতাহ জাবাদক লৈ দেশৰ ভিন্ন প্ৰান্তত জাৰি কৰা হৈছে হাই এলাৰ্ট। তাৰ মাজতেই অসমবাসীৰ বাবে ডাঙৰ খবৰ ৰাখিছে। উড়িষ্যা অন্ধ্রপ্রদেশকে ধরে কেবাখনো রাজ্যত ইতিমধ্যে সতর্কবাণী জারি করা হয়েছে। উড়িষ্যা অন্ধ্রপ্রদেশের কেবাখনো জেলার সতর্কবাণী জারি করা হয়েছে। ইয়ার পশ্চিম রাজ্যবাসীর গুরুত্বপূর্ণ খবর রাখিছে আর লগতে নাগাল্যান্ড মণিপুর ত্রিপুরাতো প্রচন্ড বৃষ্টিপাতের সম্ভাবনা আছে। জানা হয়েছে রাজ্যবাসীর এই মুহূর্তের সবাতোকৈ গুরুত্বপূর্ণ খবর। ইতিমধ্যে জাবাদক লৈ দেশের ভিন্ন প্রান্তত হাই এলার্ট জারি করা হয়েছে, রেড এলার্ট জারি করা হয়েছে। তার মাজতে অসমবাসীর বাবে গুরুত্বপূর্ণ খবর রাখিছে, কেন ঘূর্ণিবতাহ জাবাদর প্রভাব পড়িব অসম উত্তর পূর্বাঞ্চল। দুটা দিনের বাবে অসমত ধারাষার বৃষ্টিপাতের আশঙ্কা প্রকাশ করা হয়েছে, সতর্কবাণী জারি করা হয়েছে। কাইলৈ আর পরহিলৈ রাজ্য ধারাষার বৃষ্টিপাতের আগজাননী দিয়া হয়েছে। সময়ছোৱাত অসমত প্রবল বৃষ্টিপাত হব আর এই সময়ছোৱাত শীতর প্রকোপ রাজ্যত বৃদ্ধি পাব। রাজ্যের কেবাখনো জিলাত বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জনোৱা হৈছে যে কেইবাখনো জিলাত ধাৰাষাৰ বৃষ্টিপাত হ'ব আৰু কাইলৈ দিনটোৰ পৰা অসমত এই বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে। আমি দেখুৱাই আছোঁ বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কতামূলক জাননী দিয়া হৈছে, টুইট কৰা হৈছে। আমি সেই টুইট মাত্ৰ কিছু মুহূৰ্তৰ পাছত আমি ভালদৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে 5 আৰু 6 তাৰিখ কাইলৈ আৰু পৰহিলৈ অসমত ধাৰাষাৰ বৃষ্টিপাত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। ডাঙৰ খবৰ এই মুহূৰ্তত, কিয়নো ঘূৰ্ণিবতাহ জাবাদে দেশৰ ভিন্ন প্ৰান্তত ইতিমধ্যে সন্ত্ৰাস চলোৱাৰ তথ্য প্ৰকাশ পাইছে বা আশংকা প্ৰকাশ কৰা হৈছে। তাৰ মাজতেই ৰাজ্যবাসীৰ বাবেও এই খবৰ আহিছে যে অসম তথা উত্তৰ পূৰ্বাঞ্চলতো সাগৰীয় ঘূৰ্ণিবতাহ জাবাদে চুই যাব, জাবাদৰ প্ৰভাৱ পৰিব, সেই তথ্য প্ৰকাশ কৰা হৈছে। ইতিমধ্যে উৰিষ্যা অন্ধ্ৰপ্ৰদেশকে ধৰি কেইবাখনো ৰাজ্যত হাই এলাৰ্ট জাৰি কৰা হৈছে আৰু সাগৰৰ পাৰৰ অঞ্চলসমূহত ৰেড এলাৰ্ট জাৰি কৰা হৈছে, কাৰণ প্রায় 110 কিলোমিটার পর্যন্ত এই ঘূর্ণিবতাহ বলার আশঙ্কা প্রকাশ করা হয়েছে। তার মাজতে উত্তর পূর্বাঞ্চলের বাবে তথ্য প্রকাশ করা হয়েছে, অসমের বাবে তথ্য প্রকাশ করা হয়েছে। আমি এই মুহূর্তে আপনাদের দেখাবলে চেষ্টা করি যে বতৰ বিজ্ঞান কেন্দ্রের ফালৰ পৰা টুইট করা হয়েছে, তাত কি উল্লেখ করা হয়েছে যে কেন্দ্রীয় বতৰ বিজ্ঞান কেন্দ্রের ফালৰ পৰা কোৱা হয়েছে যে সাগরীয় ঘূর্ণিবতাহ, সেই সাগরীয় ঘূর্ণিবতাহ জাবাদে অসম আর উত্তর পূর্বাঞ্চলত প্রভাব পেলাব আর দুটা দিনত অসমত ধাৰাষাৰ বৃষ্টিপাত হব, কেইবাখনো জিলাত ধাৰাষাৰ বৃষ্টিপাত হব। তার সমান্তরালে কোৱা হৈছে যে রাজ্যত শীতৰ প্রকোপ দুটা দিনত বৃদ্ধি পোৱাৰ পূর্ণ সম্ভাৱনা আছে। আমি দেখাবলৈ চেষ্টা কৰিছোঁ এই মুহূর্তে বতৰ বিজ্ঞান কেন্দ্রের ফালৰ পৰা যি টুইট করা হয়েছে, মাত্র কেইটামান ঘণ্টার পূর্বে টুইট করেছে, যত উল্লেখ করেছে 5 তারিখ অর্থাৎ কাইলৈ দিনটোত দেওবার 5 তারিখৰ 5 ডিসেম্বরত উল্লেখ করেছে যে অসম, মেঘালয়, মিজোরাম, ত্রিপুরা হেভি রেইনফল এট আইসোলেটেড প্লেস অভার সাউথ আসাম, মেঘালয়, মিজোরাম, ত্রিপুরা। অর্থাৎ অসমত ধাৰাষাৰ বৃষ্টিপাত হব, হেভি রেইনফল বলে উল্লেখ করেছে যে হেভি রেইনফল এট আইসোলেটেড প্লেসেস অভার সাউথ আসাম, মেঘালয়, মিজোরাম এন্ড ত্রিপুরা। কাইলৈ দিনটোৰ বাবে সতৰ্কতা জাৰি কৰা হৈছে আৰু কোৱা হৈছে লাইট টু মডাৰেট ৰেইনফল এট মেনি প্লেচেছ উইথ হেভি টু ভেৰি হেভি ৰেইনফল এট আইচলেটেড প্লেচ লাইকলি অভাৰ, তেওঁলোকে উল্লেখ কৰিছে ৱেষ্ট বেংগলৰ কথা কৈছে, নৰ্থ উৰিষ্যাৰ কথা কৈছে, কিন্তু হেভি ৰেইনফল এট আইচলেটেড প্লেচ অভাৰ চাউথ আছাম, মেঘালয়, মিজোৰাম, ত্ৰিপুৰা। অৰ্থাৎ অসম, মেঘালয়, মিজোৰাম, ত্ৰিপুৰাত প্ৰবল বৃষ্টিপাত হ'ব কাইলৈ দিনটোত, সেয়া প্ৰকাশ কৰা হৈছে। পৰহিলৈ 6 তাৰিখৰ কথা উল্লেখ কৰা হৈছে, 6 তারিখে উল্লেখ করা হয়েছে হেভি রেইনফল এট আইসোলেটেড প্লেস লাইক অভার আসাম, মেঘালয়, মিজোরাম এন্ড ত্রিপুরা। অসম, মেঘালয়, মিজোরাম, ত্রিপুরাত পরহিলৈ দিনটোত অর্থাৎ 6 ডিসেম্বরতো সোমবারের দিনটোত
প্ৰবল বৃষ্টিপাত হ'ব, ধাৰাকাৰ বৃষ্টিপাত হ'ব অসমত। কাইলৈ আৰু পৰহিলৈ 5 আৰু 6 ডিসেম্বৰত অসমত ধাৰাকাৰ বৃষ্টিপাত হ'ব এই আগজাননী দিয়া হৈছে। আৰু কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জনোৱা হৈছে যে যি ঘূৰ্ণীবতাহ, সাগৰীয় যি ঘূৰ্ণীবতাহ জাবাতকে জাবাদে প্ৰভাৱ পেলাব অসমত, সেই জাবাদে প্ৰভাৱ পেলাব উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবাসীৰ বাবে। এই খবৰ অত্যন্ত গুৰুত্বপূৰ্ণ, আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে ক'ত এই দুটা দিনত প্ৰবল বৃষ্টিপাত হ'ব পাৰে। আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ 5 তাৰিখ কাইলৈ দিনটোৰ কাৰণে তেওঁলোকে কি তথ্য প্ৰকাশ কৰা হৈছে। এয়া হৈছে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে অসমৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত কাইলৈ দিনটোত হোৱাৰ তথ্য প্ৰকাশ কৰা হৈছে। আৰু পৰহিলৈ 6 তাৰিখে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ 6 তাৰিখতো ৰাজ্যৰ ভিন্ন প্ৰান্তত এই ধাৰাসাৰ বৃষ্টিপাতৰ আশংকা প্ৰকাশ কৰা হৈছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জনোৱা হৈছে যে এই সময়ছোৱাত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত ধাৰাসাৰ বৃষ্টিপাত হ'ব পাৰে, শীতৰ প্ৰকোপ বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে সময়ছোৱাত। আৰু যি ঘূৰ্ণীবতাহ, সাগৰীয় ঘূৰ্ণীবতাহ, যি ঘূৰ্ণীবতাহক লৈ ইতিমধ্যে শংকা জাৰি কৰা হৈছে, কেন্দ্ৰীয় চৰকাৰ তৎপৰ হৈ পৰিছে, NDRF সাজু হৈ আছে, বিভিন্ন প্ৰান্তৰ ৰেড এলাৰ্ট জাৰি কৰা হৈছে, হাই এলাৰ্ট জাৰি কৰা হৈছে, সেই সাগৰীয় ঘূৰ্ণীবতাহ জাবাদে অসমক চুই যাব, উত্তৰ পূৰ্বাঞ্চলক চুই যাব। আৰু দুটা দিনত 5 তাৰিখ আৰু 6 তাৰিখে অসমত প্ৰবল বৃষ্টিপাতৰ আশংকা প্ৰকাশ কৰা হৈছে। ধাৰাসাৰ বৃষ্টিপাত হ'ব অসমত দুটা দিনৰ বাবে। আৰু ৰাজ্যবাসীৰ সতৰ্কতা জাৰি কৰা হৈছে, কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কতা জাৰি কৰা হৈছে। আমি দেখুৱাইছোঁ ইণ্ডিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা টুইট কৰা হৈছে, য'ত স্পষ্টভাৱে উল্লেখ কৰা হৈছে যে লাইট টু মডাৰেট ৰেইনফল এট মেনি প্লেচেছ উইথ হেভি ৰেইনফল এট আইচলেটেড প্লেচেছ লাইক অভাৰ আসাম, মেঘালয়, মিজোৰাম এণ্ড ত্ৰিপুৰা, অসম, মেঘালয়, মিজোৰাম, ত্ৰিপুৰাত ধাৰাসাৰ বৃষ্টিপাত হ'ব 6 তাৰিখ আৰু 5 তাৰিখত। সেয়া তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে, মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এই তথ্য প্ৰকাশ কৰা হৈছে। আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা টুইট কৰা হৈছে, য'ত বিভিন্ন তথ্য প্ৰকাশ কৰা হৈছে, যিটো জাবাত এটা সাগৰীয় ঘূৰ্ণীবতাহে বিভিন্ন প্ৰান্তৰ ইতিমধ্যে ভয়ংকৰ ৰূপ ধাৰণ কৰা তথ্য প্ৰকাশ কৰা হৈছে। সাগৰীয় ঘূৰ্ণীবতাহক লৈ কেইবাটাও টুইট কৰা পৰিলক্ষিত হৈছে মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, য'ত কোৱা হৈছে চাইক্লনিক ষ্ট্ৰম জাবাত এবাউট 210 কিলোমিটাৰ ইষ্ট চাউথ ৱেষ্ট অফ বিশাখাপট্টনম এট 1:30 আৱাৰ্ছ। তেওঁলোকে উল্লেখ কৰিছে, কেইবাটাও আপডেট তেওঁলোকৰ ফালৰ পৰা এই মুহূৰ্তত দিয়া পৰিলক্ষিত হৈছে, য'ত অসমৰ কথা উল্লেখ কৰা হৈছে, নৰ্থ ইষ্টৰ কথা য'ত উল্লেখ কৰা হৈছে, উত্তৰ পূৰ্বাঞ্চলৰ কথা য'ত উল্লেখ কৰা হৈছে, এই সময়ছোৱাত বা প্ৰচণ্ড প্ৰবল বৃষ্টিপাতৰ আশংকা প্ৰকাশ কৰা হৈছে। কেৱল অসমতেই নহয়, কেৱল মিজোৰাম ত্ৰিপুৰাতে নহয়, ইয়াত উল্লেখ কৰা যে আইচলেটেড ৰেইনফল লাইক অভাৰ জম্মু কাশ্মীৰ স্ন'ফল, তেওঁলোকে উল্লেখ কৰিছে জম্মু কাশ্মীৰ লাডাখতো প্ৰবল বৃষ্টিপাত আৰু বৃষ্টিপাতৰ আশংকা প্ৰকাশ কৰা হৈছে, সেই তথ্য প্ৰকাশ কৰা হৈছে। বিভিন্ন প্ৰান্তৰ নতুন নতুন আপডেট আমাৰ হাতত লাগি আছে, কিন্তু ৰাজ্যবাসীৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ তথ্যটোৱে হৈছে যে কাইলৈ আৰু পৰহিলৈ অসমত প্ৰবল বৃষ্টিপাত হ'ব। 5 আৰু 6 তাৰিখৰ তথ্য আমি দেখুৱাইছোঁ, 5 আৰু 6 তাৰিখত অসমত ধাৰাসাৰ বৃষ্টিপাত হ'ব তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে। আৰু নতুনকৈ এটা আপডেট আহিছে, য'ত উল্লেখ কৰা হৈছে যে হেভি ৰেইনফল এট আইচলেটেড প্লেচেছ লাইক অভাৰ আসাম, মেঘালয়, মিজোৰাম, ত্ৰিপুৰা, অসম, মেঘালয়, মিজোৰাম, ত্ৰিপুৰাত ধাৰাসাৰ বৃষ্টিপাত হ'ব, প্ৰচণ্ড প্ৰবল বৃষ্টিপাত হ'ব। আৰু এয়া ঘূৰ্ণীবতাহ যি জাবাদ, এই ঘূৰ্ণীবতাহ জাবাদে উত্তৰ পূৰ্বাঞ্চলক চুই যাব, য'ত তেওঁলোকে উল্লেখ কৰিছে চাইক্লনিক ষ্ট্ৰম জাবাদৰ কথা উল্লেখ কৰিছে, আৰু বোথ নৰ্থ এণ্ড নৰ্থ ইষ্ট ৱাৰ্ডছ এলং বুলি তেওঁলোকে উল্লেখ কৰিছে, অৰ্থাৎ নৰ্থ ইষ্টক চুই যাব বা উত্তৰ পূৰ্বাঞ্চলক চুই যাব, সেই তথ্য প্ৰকাশ কৰা হৈছে। আৰু তাৰ সমান্তৰালভাৱে ৰাজ্যবাসীৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে দুটা দিনত এই ঘূৰ্ণীবতাহ জাবাদৰ প্ৰভাৱ পৰিব অসম আৰু উত্তৰ পূৰ্বাঞ্চলত, আৰু এই দুটা দিনত অসমত প্ৰবল বৃষ্টিপাতৰ আশংকা প্ৰকাশ কৰা হৈছে। দুটা দিনত ধাৰাসাৰ বৰষুণ হ'ব, এই সময়ছোৱাত শীতৰ প্ৰকোপ বৃদ্ধি পাব, সেই আশংকা প্ৰকাশ কৰা হৈছে ৰাজ্যবাসীৰ বাবে। এই খবৰ আমি পুনৰ জনাব বিচাৰিছোঁ, অতি গুৰুত্বপূৰ্ণ যে আগন্তুক দুটা দিনৰ ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এক আগজাননী দিয়া হৈছে যে দুটা দিনত অসমত ধাৰাসাৰ বৃষ্টিপাত হ'ব, প্ৰচণ্ড বৃষ্টিপাত হ'ব, প্ৰবল বৃষ্টিপাত হ'ব, সেই আগজাননী দিয়া হৈছে। আৰু দুটা দিনৰ বাবে আগজাননী দিয়া হৈছে ঘূৰ্ণীবতাহ জাবাদৰ প্ৰভাৱ পৰিব অসম উত্তৰ পূৰ্বাঞ্চলত, আৰু জাবাদৰ প্ৰভাৱ পৰিব অসম তথা উত্তৰ পূৰ্বাঞ্চলত 5 আৰু 6 ডিচেম্বৰ দেও আৰু সোমবাৰে, কাইলৈ আৰু পৰহিলৈ অসমত বৰষুণৰ আগজাননী দিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। ৰাজ্যৰ কেইবাখনো জিলাত প্ৰচণ্ড বৰষুণৰ আগজাননী দিয়া হৈছে, সময়ছোৱাত ৰাজ্যত শীতৰ প্ৰকোপো বৃদ্ধি পাব পাৰে।